নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ জল জীৱন মিছনৰ অধীনত জলসখী আৰু জলমিত্ৰৰ নিযুক্তি সন্দৰ্ভত। জল জীৱন মিছন এনে এখন মিছন বা এনে এটা অভিযান যিটো অভিযানৰ জৰিয়তে ভাৰতৰ প্ৰতি ঘৰ মানুহলৈকে নলযোগে পানী যোগান আঁচনিৰ ব্যৱস্থা কৰা হৈছে আৰু ভাৰতৰ বিভিন্ন ৰাজ্যত বা প্ৰায়বোৰ ৰাজ্যতে কি হৈছে জল জীৱন মিছনৰ কাম দ্ৰুতগতিত চলি আছে। ঠিক একেদৰে আমাৰ অসমতো জল জীৱন মিছনৰ কাম চলি আছে। প্ৰায়বোৰ পঞ্চায়তৰ অধীনত ৬-৭টাকৈ পানী যোগান কেন্দ্ৰৰ প্ৰতিষ্ঠা হৈছে। এতিয়া এই পানী যোগান কেন্দ্ৰবিলাক কেনেকৈ প্ৰতিষ্ঠা কৰা হৈছে আপোনালোকে প্ৰথমতে সেইটো জানি লওক। যিহেতু পানী যোগান কেন্দ্ৰটো প্ৰতিষ্ঠা কৰিবলৈ কোনোবা এজন ব্যক্তিয়ে নিজৰ ভূমি প্ৰদান কৰিব লাগে। যিজন ব্যক্তিয়ে নিজৰ ভূমি দিব সেই ব্যক্তিজনকে প্ৰথম অৱস্থাত জলমিত্ৰ হিচাপে নিযুক্তি দিয়াৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰা হৈছে। যদি ব্যক্তিজনৰ ঘৰত তেনেধৰণৰ কোনো ব্যক্তি নাই, মানে জলমিত্ৰ হিচাপে কাম কৰিব পৰা কোনো উপযুক্ত ব্যক্তি নাথাকে, তেতিয়াহ'লেহে সেই যিটো অঞ্চলত সেই পানী যোগান কেন্দ্ৰটো প্ৰতিষ্ঠা হৈছে সেই অঞ্চলৰ ব্যক্তিসকলৰ দ্বাৰা যিখন কমিটি গঠন হ'ব সেই কমিটিখনে অন্য ব্যক্তিক জলমিত্ৰ হিচাপে নিযুক্তি দিব পাৰিব। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত যিসকল ঠিকাদাৰে জল জীৱন মিছনৰ যিটো কেন্দ্ৰটো প্ৰতিষ্ঠাৰ বাবে কাম কৰিছে তেওঁলোকে এই ক্ষেত্ৰত কোনো ধৰণৰ হাত বাট নকৰে, মানে তেওঁলোকৰ এই ক্ষেত্ৰত কোনো ধৰণৰ অধিকাৰ নাথাকে বা জনস্বাস্থ্য কাৰিকৰী বিভাগৰো অধিকাৰ নাথাকে জলমিত্ৰ বা জলসখীসকলক নিযুক্তি দিয়াৰ ক্ষেত্ৰত। যিহেতু যিটো পানী যোগান কেন্দ্ৰ প্ৰতিষ্ঠা হ'ব, কেন্দ্ৰটো প্ৰতিষ্ঠা হোৱাৰ পাছতে স্থানীয় ৰাইজক সকলো দায়িত্ব গতাই দিয়া হ'ব। সেইটো কাৰণে গাঁৱে গাঁৱে সেই পানী যোগান কেন্দ্ৰ গঢ়ি উঠা যিখন ঠাই সেই ঠাইখনৰ ব্যক্তিসকলক লগ লাগি এখন কমিটি গঠন হৈছে আৰু সেই কমিটিখনৰ অধীনতে জলমিত্ৰ আৰু জলসখীসকলক নিযুক্তি প্ৰদান কৰা হৈছে। প্ৰতিটো পঞ্চায়তৰ অধীনত যিমানখিনি জলমিত্ৰৰ নিযুক্তি হ'ব সেই জলমিত্ৰসকলক যিটো পাৰিতোষিক দিয়া হ'ব, অৰ্থাৎ সেই পানী যোগান কেন্দ্ৰটো চোৱা চিতাৰ কৰাৰ বাবে মাহিলী এটা পাৰিতোষিক দিয়া হ'ব জলমিত্ৰসকলক। সেই জলমিত্ৰসকলক পাৰিতোষিকটো দিব পঞ্চায়তে আৰু লগতে যিটো বিদ্যুতৰ খৰচ সেই বিদ্যুতৰ খৰচটো পঞ্চায়তে যোগান ধৰিব 15 ফাইনেন্স কমিশ্যনৰ আণ্ডাৰত। যিহেতু জল জীৱন মিছনৰ যিটো প্ৰকল্প সেই প্ৰকল্পটো পঞ্চদশ বিত্তীয় আয়োগৰ নিৰ্ধাৰিত পুঁজিৰ আছিল। গতিকে যেতিয়ালৈকে পঞ্চদশ বিত্তীয় আয়োগখন চলি থাকিব তেতিয়ালৈকে সেই পাৰিতোষিকটো জলমিত্ৰসকলক দি থাকিব পঞ্চদশ বিত্তীয় আয়োগৰ পৰাই আৰু সেইটো দিয়া হ'ব পঞ্চায়তৰ যোগেদি। পঞ্চদশ বিত্তীয় আয়োগৰ সমাপ্তিৰ পাছত জলমিত্ৰসকলক পাৰিতোষিক দিব লাগিব স্থানীয় যিখন কমিটি সেই কমিটিখনে, অৰ্থাৎ কমিটিৰ সভাপতি সম্পাদকৰ দায়িত্ব হ'ব জলমিত্ৰসকলক পাৰিতোষিক দিয়াটো। যিহেতু প্ৰতি ঘৰ মানুহলৈ জল যোগান ধৰাৰ বিনিময়ত প্ৰতি ঘৰ মানুহেই 100 টকাকৈ মাচুল দিব লাগিব। সেই 100 টকাটো যিহেতু এই কমিটিখনৰ সভাপতি আৰু সম্পাদকৰ নামত বেংকত জমা হৈ থাকিব। যিহেতু পঞ্চদশ বিত্তীয় আয়োগ আৰু 2 বছৰমান পঞ্চদশ বিত্তীয় আয়োগৰ কাম কাজ চলিব। পঞ্চদশ বিত্তীয় আয়োগৰ সমাপ্তিৰ হোৱালৈকে যিহেতু পুঁজি যথেষ্টখিনি গোট খাব, সেই পুঁজিৰ পৰাই সভাপতি আৰু সম্পাদকে জলমিত্ৰসকলক তেওঁৰ পাৰিতোষিকটো দিব লাগিব। এতিয়া লগতে এই কথাটো আপোনালোকে মন কৰক যে জলসখীসকলক কোনে নিযুক্তি দিব। জলসখীসকলক কিন্তু নিযুক্তি দিয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ দায়িত্ব হ'ব কমিটিখনৰ যিসকল বিষয়ববীয়া থাকিব বা যিসকল সদস্য থাকিব তেওঁলোকৰ যিখন সাধাৰণ সভা হ'ব সেই সাধাৰণ সভাখনতে জলসখীসকলক নিযুক্তি দিয়া হ'ব বা দিয়া হৈছে। ইতিমধ্যে আমাৰ পঞ্চায়তৰ অধীনতো 6-7টা জল জীৱন মিছনৰ কেন্দ্ৰ প্ৰতিষ্ঠা হৈছে আৰু প্ৰতিটোতে তেনেকুৱা ধৰণে জলসখীসকলক নিযুক্তি দিয়া হৈছে। মানে যিটো অঞ্চলত বা যিখন গাঁৱত যিখন কমিটি গঠন হৈছে সেই কমিটিখনে সেই গাঁওখনৰ এগৰাকী মহিলাক বিশেষকৈ জলসখী হিচাপে নিযুক্তি দিছে। এতিয়া মহিলাগৰাকীয়ে কামখিনি কৰিব পাৰিলেই হ'ল, মানে তেওঁ কালেকশ্যনৰ যিখিনি কাম সেইখিনি যদি তেওঁ কৰিব পাৰে তেতিয়াহ'লে তেওঁ জলসখী হিচাপে নিযুক্তি পাইছে। এতিয়া সকলোৰে মনত নিশ্চয় প্ৰশ্ন আহিব জলমিত্ৰ আৰু জলসখীসকলে পাৰিতোষিক হিচাপেনো কিমান পইচা পাইছে। যিজন জলমিত্ৰ তেওঁক 6000কৈ টকা দিয়া হ'ব পাৰিতোষিক আৰু যিসকল জলসখী সেই জলসখীসকলৰ কিন্তু নিৰ্ধাৰিত পাৰিতোষিক নাই। যিহেতু তেওঁলোকৰ পাৰিতোষিকটো নিৰ্ভৰ কৰিব তেওঁলোকৰ অধীনত কিমান ঘৰ মানুহে পানী গ্ৰহণ কৰিছে। যদি 100 ঘৰ মানুহে পানী গ্ৰহণ কৰে তেতিয়াহ'লে জলসখীসকলৰ মাহেকীয়া পাৰিতোষিক হ'ব 1000 টকা, মানে 10%কৈ দিয়া হ'ব। তেওঁলোকক যিটো পাৰিতোষিক দিয়া হ'ব প্ৰতি ঘৰ মানুহৰ পৰা যিটো পইচা অনা হ'ব, মানে 100 টকা আনিলে তাৰ পৰা 10 টকা কি হৈছে
কমিশ্যন হিচাপে আচলতে জলসখীসকলে পাব। এতিয়া জলসখীসকলৰ অধীনত যিমান সৰহসংখ্যক কনজিউমাৰ থাকিব, মানে উপভোক্তা যিমান বেছি থাকিব, সিমানে তেওঁ কি হৈছে মাহিলী যিটো পাৰিতোষিক সেইটো বেছি হ'ব। গতিকে জলসখীসকলে এই ক্ষেত্ৰত নিজেও অকণমান ভূমিকা ল'ব পাৰে। যদি তেওঁলোকৰ অঞ্চলত কোনোবাই পানী ব্যৱস্থা ঘৰত লোৱাৰ ব্যৱস্থা কৰা নাই, তেতিয়াহ'লে তেওঁলোকে পানী লোৱাৰ ব্যৱস্থা কৰি তেওঁলোকৰ কমিশ্যনটো ইচ্ছা কৰিলে বৃদ্ধি কৰিব পাৰে। আৰু এনেকৈয়ে জলসখীসকল আৰু জলমিত্ৰসকলৰ নিযুক্তি হৈছে বৰ্তমান। আপোনালোকৰ অঞ্চলত যদি জলমিত্ৰ আৰু জলসখী নিযুক্তি হৈ গৈছে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব, যিহেতু অসমৰ বিভিন্ন ঠাইৰ মানুহে গম পাব। আৰু আপোনালোকে কমেণ্ট কৰোঁতে নিজৰ ঠাইখনৰ কথা উল্লেখ কৰিবলৈ নাপাহৰিব। যিহেতু জল জীৱন মিছনৰ অধীনত আমাৰ অসমত কিমান ইতিমধ্যে পানী যোগান কেন্দ্ৰ প্ৰতিষ্ঠা হৈছে, কিমানে পানী পাইছে বা আপোনালোকৰ ফালে হৈছে নে নাই, সেই কথাখিনি আপোনালোকৰ কমেণ্টৰ জৰিয়তে অসমৰ বিভিন্ন মানুহে গম পাব। গতিকে আজি ভিডিঅ'টোত মই আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।